নমস্কাৰ ফ্ৰেণ্ডছ, সকলোকে মোৰ ভিলেজ কুকিং JSD আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ মেৰী বিস্কুটৰ কেক। অতি সহজতে ঘৰতে আমি কেনেকৈ কেৰাহীত কেক বনাই খাব পাৰোঁ, আহক তেনেহ'লে এতিয়া মই কেকটো বনাবলৈ আৰম্ভ কৰোঁ। কেকটো বনাবলৈ প্ৰথমতে মেৰী বিস্কুটটো গুড়ি কৰি লৈছোঁ এবাটি, গাখীৰ লৈছোঁ এবাটি, হাফ বাটি লৈছোঁ চেনি পাউডাৰ, বেকিং পাউডাৰ লৈছোঁ হাফ চামুচ। এতিয়া মই ডাঙৰ সাইজৰ বাটি এটা লৈছোঁ। ইয়াতে মই 1 কাপ গাখীৰ দিছোঁ, চেনি পাউডাৰ হাফ বাটি, আপোনালোকে চেনিবিলাক পাউডাৰ কৰি ল'ব পাৰে। এতিয়া ভাল কৰি মিক্স কৰিব লাগিব। ইয়াতে 1 চামুচ দিছোঁ ঘি, গোটেইখিনি আৰু ভালকৈ মিক্স কৰিব লাগিব। এতিয়া মোৰ এইখিনি মিক্স কৰা হৈ গ'ল। এতিয়া বিস্কুটৰ গুড়িবিলাক লৈছোঁ, ইয়াতে অলপ অলপকৈ দিম আৰু মিক্স কৰি থাকিম। এনেকৈ অলপ অলপকৈ দি আছোঁ আৰু মিক্স কৰি আছোঁ। দেখিবলৈ পাইছে শুকান হৈ গৈছে, সেইকাৰণে মই আৰু এবাটি গাখীৰ লৈছোঁ। ইয়াতে এতিয়া অলপ অলপকৈ দিম আৰু এনেকৈ মিক্স কৰি থাকিম। এতিয়া ইয়াতে দিছোঁ বেকিং পাউডাৰ হাফ চামুচ আৰু অলপমান গাখীৰ দিছোঁ। গোটেইখিনি আৰু ভালকৈ মিক্স কৰি ল'ম। এতিয়া মোৰ এইখিনি মিক্স কৰা হৈ গ'ল। এতিয়া মই ইয়াতে দিছোঁ চকলেট কালাৰ। আপোনালোকৰ যদি নাই তেনেহ'লে নিদিলেও হ'ব, অসুবিধা নাই। এতিয়া মই এইখিনি আৰু ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই ইয়াতে দিছোঁ ড্ৰাই ফ্ৰুটছ আৰু মিক্স কৰি থাকিম। এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল। কেক বনা পাত্ৰটো লৈছোঁ। এতিয়া মই ইয়াতে ভাল কৰি ৰিফাইন সানি লৈছোঁ। চাৰিওপিনে ভালকৈ ৰিফাইন সানি ল'ব লাগিব। এতিয়া পাত্ৰটো জোখৰ আৰু মই কাগজ কাটি লৈছোঁ। দেখিবলৈ পাইছে কাগজটো কেনেকৈ কাটিছোঁ। এতিয়া মই ইয়াতে অলপমান তেল লগাই ল'ম, তেতিয়া আমাৰ কেকটো উঠাবলৈ ভাল হ'ব। এনেকৈ দিব। এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল। ইয়াতে মই মিক্স কৰা এতিয়া বিস্কুটৰ মিশ্ৰণখিনি দি ল'ম। এতিয়া এইখিনি ৰেডি হৈ গ'ল। এতিয়া কেৰাহীটো গৰম হ'বলৈ দিছোঁ। গেছটো হাই ফ্লেমত লৈছোঁ যাতে কেৰাহীটো ভালকৈ গৰম হয়। অলপমানৰ কাৰণে ঢাকি থৈছোঁ। এতিয়া কেৰাহীটো গৰম হৈছে, কেকটো মই বহাই দিছোঁ। গেছটো এতিয়া ল' ফ্লেমত ৰাখিব লাগিব। এতিয়া মই ঢাকি দিছোঁ। 30 মিনিটমান ৰাখিব লাগিব। এতিয়া মোৰ 30 মিনিট হৈ গ'ল। মই চাইছোঁ, খাটি এটা লৈ মই এনেকৈ চাইছোঁ। যদি বিস্কুটৰ গুড়ি লাগি আহে তেনেহ'লে কেকটো হোৱা নাই আৰু ঢাকি দিব লাগিব। আৰু যদি লাগি নাহে তেনেহ'লে আমাৰ কেকটো ৰেডি হৈছে। মোৰ কেকটো ৰেডি হৈছে। এতিয়া মোৰ কেকটো ৰেডি হৈ গ'ল। আপোনালোকে এনেকৈ বনাই খাবচোন, তাৰপিছত কেনেকুৱা হয় কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, পিছত আকৌ লগ পাম আৰু এটা ৰেচিপিৰ সৈতে। বাই।